অহাকালি সোমাব একাউণ্টত টকা। অহাকালি হৈছে 10 মাৰ্চ। অসমৰ সাধাৰণ মানুহৰ কাৰণে আহি গ'ল ভাল খবৰ। অসম চৰকাৰৰ ডাঙৰ ঘোষণা আহি গ'ল। 10 তাৰিখ অসমৰ দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা মানুহৰ বেংক একাউণ্টত চৰকাৰে সোমাই দিব চৰকাৰী ধন। অসম চৰকাৰে 500ৰ পৰা আৰম্ভ কৰি 1500 টকালৈকে অসমৰ সাধাৰণ দৰিদ্ৰ মানুহৰ বেংক সোমাই দিব। অসম চৰকাৰে শেহতীয়াভাৱে ঘোষণা কৰা অনুযায়ী অসমত আগৰ পৰা চলি থকা কেইখনমান আঁচনিৰ টকা অহাকালি হিতাধিকাৰী বেংক একাউণ্টত সোমাই দিব। এইকেইখন আঁচনিত যিবোৰ মানুহৰ নাম অন্তৰ্ভুক্ত হৈ আছে সেইবোৰ মানুহে পাব চৰকাৰী ধন। আঁচনি কেইখন হ'ল অৰুণোদয় আঁচনি, অৰুণোদয় 2.0 আঁচনি, ইন্দিৰামীৰ সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি, দীনদয়াল দিব্যাঞ্জন সাহায্য আঁচনি, শ্বহীদ কুশল কোঁৱৰৰ বৃদ্ধ পেঞ্চন আঁচনি, বৃদ্ধ আৰু বিধৱা পেঞ্চন আঁচনি, ৰাষ্ট্ৰীয় দিব্যাং আঁচনি, পঞ্চায়ত প্ৰতিনিধিসকলৰ টকা।